T20 বিশ্বকাপ রে বিজয়ৰ অভিযান আৰম্ভ কলা ভাৰত প্ৰথম ম্যাচ আয়ৰ্লেণ্ড ও 8 উইকেট পৰাস্ত কৰিছে টিম ইণ্ডিয়া ভাৰতীয় বোলৰক সানিত বোলিং আগৰে আয়ৰ্লেণ্ডৰ বেটৰ ধৰাছাই হৈছিলে হাৰ্দিক পাণ্ডিয়া 3টি উইকেট অৰ্শদীপ ও বুমৰা 2টি লেখাই উইকেট নেইছিলে বিজয় লক্ষ্য হাসৰ বেলে ৰোহিত শর্মাক দমদার অৰ্ধশতক দেখিবাক মিলিছিলা প্ৰথমে ব্যাটিং কৰি আয়ৰ্লেণ্ড 16 ওভৰৰে সবু উইকেট ৰাই মাত্ৰ 96 ৰণ কৰিছিলা জবাবৰে ভাৰত 2টি উইকেট ৰাই 12.2 ওভৰ रे विजय लक्ष्य हासिल करि देथला जदी आपनको हमो वीडियो टी भल लागिला तबे हमो चैनल को लाइक शेयर और सब्सक्राइब करबा को जमा भी भूलंतु नहीं।